নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকৰ মেট্ৰিকৰ ইংলিছ পেপাৰখন হৈ গ'ল আৰু অতি সৌভাগ্যৰ কথা যে জ্ঞান পাণ্ডাত যিখিনি কৰোৱা আছিল সেইখিনিৰ পৰাই প্ৰায় সকলো প্ৰশ্ন আহিল গোটেইখিনি প্ৰশ্নই কমন আহিছে তো নিশ্চয় তোমালোকৰ পৰীক্ষা ভাল হৈছে এতিয়া জ্ঞান পাণ্ডাৰ এপত ক'ত কেনেকৈ প্ৰশ্নখিনি কৰাই থোৱা আছিলে কোনটো প্ৰশ্ন তাৰ পৰা আহিলে কোনখিনি প্ৰশ্ন আহিলে কেই নম্বৰত আছিলে নোটছৰ ত' সেই গোটেই ডিটেইলছখিনি ইয়াত মই কৈ দিম যাতে তোমালোকে আকৌ এবাৰ কনফাৰ্ম হৈ ল'ব পাৰা যে সেইটোকে লিখি থৈ আহিছানে নাই ঠিক আছে অ'কে এতিয়া এতিয়া তাৰ আগত আৰু এটা কথা কৈ লওঁ পৰীক্ষা হৈ যোৱাটো হৈ গ'ল কাৰোবাৰ ভাল হৈছে ভাল কথা কাৰোবাৰ অলপ বেয়া হৈছে তো তোমালোকেও ভাল হোৱা বেয়া হোৱা কোনেও এতিয়াই পাৰ হৈ যোৱাটোৰ কথা চিন্তা নকৰি ইয়াৰ পিছৰ পৰীক্ষাটো ভাল কৰিবলৈ চেষ্টা কৰা ঠিক আছে এইটোৰ কথা চিন্তা কৰি নাথাকিবা এইটো জাষ্ট মই তোমালোকক কনফাৰ্মটো কৰাই দিওঁ যে ক'ৰ পৰা প্ৰশ্নখিনি কেনেকৈ আহিছিলে আৰু লিখি থৈ আহিছেনে নাই ঠিক আছে এতিয়া প্ৰথম প্ৰশ্নটোত চোৱা তোমালোকক ছেণ্ট মিডা ৰেষ্ট চিন্স আই নিড ইট ভেৰি মাছ বুলি এনেদৰে এটা প্ৰশ্ন আহিছিলে য'ত ৰেষ্টৰ মিনিংটো সুধিছিলে অৰ্থটো সুধিছিলে আৰু এই প্ৰশ্নটো জ্ঞান পাণ্ডাৰ ছেকশ্যন ওৱান ভিডিঅ' টুৱেণ্টি ফ'ৰ কুৱেশ্যন নাম্বাৰ নাইন কুৱেশ্যন নম্বৰ নাইনটোত তোমালোকক কৰাই থোৱা আছিলে তাত এটা প্ৰশ্ন আছিলে য'ত ৰেচ শব্দটো আছিলে আৰু ৰেচ শব্দটোৰ অৰ্থ তোমালোকক ছাৰে কৈছিলে যে বাকী থাকি যোৱা ভিডিঅ' যিসকলে ভালকৈ চাইছা নিশ্চয় পাইছা আৰু ৰেচ মানে কি যে বাকী থাকি যোৱা বাকী থাকি যোৱা মানে কি ৰিমেইনিং পাৰ্ট হয়নে ত' এইটো তাত কৰোৱা আছিলে ঠিক আছে কুৱেশ্যন নাম্বাৰ নাইন ভিডিঅ' টুৱেণ্টি ফ'ৰ ছেকশ্যন ওৱান আৰু আৰু এটা কথা কৈ থওঁ যে এই মাৰ্চ মাহৰ পিছৰ পৰা জ্ঞান পাণ্ডাৰ গোটেই ষ্ট্ৰাকচাৰ সলনি হ'ব তেতিয়াৰ পৰা ছেকশ্যন নাথাকে বেলেগ হ'ব আৰু আৰু নতুন প্ৰশ্ন এড হ'ব অহা বছৰৰ কাৰণে গতিকে যদি ভিডিঅ' তোমালোকে মাৰ্চৰ পাছত চোৱা তো তেতিয়াহ'লে ভিডিঅ' টুৱেণ্টি ফ'ৰ কুৱেশ্যন নম্বৰ নাইন বুলি নাপাব পাৰা তাৰ সলনি বেলেগ নম্বৰ থাকিব ঠিক আছে ভিডিঅ'ৰ বেলেগ নম্বৰ থাকিব অ'কে কাৰণ গোটেইখিনি বস্তু সলনি হ'ব আৰু প্ৰশ্ন এড কৰা হ'ব কাৰণ এইবছৰৰ কাৰণে যাতে আৰু প্ৰশ্ন বেছি হয় ঠিক আছে অ'কে যাতে আকৌ কমন নাহে ঠিক আছে ত' এইটো প্ৰশ্ন নিশ্চয় তোমালোকে পাৰিছা আৰু এইটো প্ৰশ্ন কৰাই থোৱা আছিলে যে ছেকশ্যন ওৱান নোট ওৱান কুৱেশ্যন নম্বৰ থ্ৰী তিনি নম্বৰ প্ৰশ্ন কৰা আছিলে যে লেন্সক কি আছিলে হু ৱাজ লেন্স বুলি কৰা লিখোৱা আছে ঠিক আছে কুৱেশ্যন নম্বৰ এইটো হ'ল ছেকশ্যন ওৱান নোট ওৱানত চাবা ঠিক আছে মই ভিডিঅ' নাম্বাৰ নাই কোৱা ভিডিঅ' নম্বৰ মই চেক নাই কৰা ঠিক আছে ভিডিঅ' নাম্বাৰ নোট ওৱানৰ ৰিলেটেড ভিডিঅ'টো চাই ল'বা তাতে কৰাই থোৱা আছে ঠিক আছে অসমীয়া অৰ্থ কৈ থোৱা আছে তাৰপিছত হাউ মেনী কাপছ অফ টি আৰ ড্ৰাংক এভৰিডে থ্ৰু আউট দ্য ৱৰ্ল্ড এইটো দুই নম্বৰ প্ৰশ্নটো যিটো আহিছিলে সেইটো প্ৰশ্ন কৰা আছে ছেকশ্য়ন থ্ৰী নোট ওৱান নোট ওৱানৰ পাৰ্ট ওৱানৰ কুৱেশ্যন নাম্বাৰ ফাইভ নোট ওৱান পাৰ্ট ওৱান কুৱেশ্যন নম্বৰ ফাইভ ছেকশ্য়ন থ্ৰী আৰু ভিডিঅ'টো সেই নোটটোৰ লগত ৰিলেটেড ভিডিঅ'টো চাই ল'বা ভিডিঅ' কৰাই থোৱা আছে নোটো দিয়া আছে ঠিক আছে তাৰপিছত ৰাইট দ্য নেমছ অফ টু পেট্ৰিয়টছ বিফৰ মেলেন মেণ্ডেলা ত' এইটো প্ৰশ্ন কুৱেশ্যন নম্বৰ যিটো থ্ৰী আছিলে সেইটো প্ৰশ্ন তোমালোকৰ ছেকশ্যন টু নোট থ্ৰী কুৱেশ্যন নম্বৰ থাৰ্টি থ্ৰীত আছিলে কুৱেশ্যন নাম্বাৰ থাৰ্টি থ্ৰী ছেকশ্যন টু নোট থ্ৰী তাত দুজনতকৈ বেছি পেট্ৰিয়টৰ নাম দিয়া আছিলে প্ৰশ্নটো আছিলে নেমছ অম আদাৰ গ্ৰেট ফ্ৰীডম ফাইটাৰ্ছ অৱ চাউথ আফ্ৰিকা এক্সেপ্ট নে নেলচন মেণ্ডেলা সেই একেটা প্ৰশ্নকে এনেকৈ সুধিছে ইয়াত পেট্ৰিয়টছ বুলি দিছে তাত ফ্ৰীডম ফাইটাৰ বুলি দিয়া আছিলে ঠিক আছে তাৰ দুজনৰ নাম লিখি দিলে হ'ল ঠিক আছে তো যিসকলে এইটো বুজি পাইছা পেট্ৰিয়ট শব্দটোৰ অৰ্থ নিশ্চয় লিখি থৈ আহিছে একেটা প্ৰশ্নই প্ৰশ্নটো মাত্ৰ পেট্ৰিয়ট দিছে তাত ফ্ৰীডম ফাইটাৰ বুলি কোৱা আছিলে ঠিক আছে সেইটো আছিলে তোমালোকৰ ছেকশ্যন টু নোট থ্ৰী কুৱেশ্যন থাৰ্টি থ্ৰী ৰিলেটেড ভিডিঅ'টো চাই ল'ব ভিডিঅ'টো কৈ থোৱা আছে ঠিক আছে ভিডিঅ'ত অৰ্থ কৈ থোৱা আছে তাৰপিছত এইটো যিটো চাৰি নম্বৰ আহিছিলে হোৱাই ডিড লেনছ অ' গ' আউট ৱেন দ্য বিগ ড্ৰপছ অফ ৰেইন ৱেৰ ফ'লিং যিটো চাৰি নম্বৰ প্ৰশ্ন আহিছিলে সেইটো ছেকশ্যন ওৱানৰ নোট থ্ৰী কুৱেশ্যন নম্বৰ ফিফটিনত কৰাই থোৱা আছে ছেকশ্য়ন ওৱানৰ নোট থ্ৰী কুৱেশ্যন নম্বৰ ফিফটিন প্ৰশ্নটো ৰুটৰ সম্পূৰ্ণ একেধৰণে আহিছে একেধৰণে কৰাই থোৱা আছে ঠিক আছে হুই ইজ দ্য ৰাইটাৰ অফ দ্য ট্ৰি ফ্ৰম আছাম হু হুই ইজ মিষ্টাৰ বৰুৱা মেনচন ইন দ্য লেচন ত' এইটো হুই ইজ দ্য ৰাইটাৰ অফ দ্য ট্ৰি ফ্ৰম আছাম যিটো চেপ্তাৰ আছিলে তাৰ লিখকৰ নামটো সুধিবলৈ কৈছে সুধিছে তো এইটো প্ৰশ্ন একেবাৰে প্ৰথমতে তোমালোকক কোৱা হৈছিলে যে গোটেইকেইটা চেপ্তাৰৰ লিখকৰ নাম লিখি লোৱা একেবাৰে প্ৰথম ষ্টাৰ্টিঙতে লেন্সৰ চেপ্তাৰটোতে তোমালোকক লিখি ল'বলৈ কোৱা হৈছিলে গতিকে যিসকলে লিখি লৈছা ছাৰৰ কথা মতে তো তোমালোকে এইটো প্ৰশ্নৰ উত্তৰ কৰিব পাৰিছা আৰু হু ৱাজ মিষ্টাৰ বৰুৱা এইটো ডাইৰেক্ট কুৱেশ্যন নাছিলে মাজৰ পৰা আহিছিলে তো এইটো কুৱেশ্যন কৰাওঁতে যিসকলে ভালকৈ পঢ়ি গৈছা এইটো নিশ্চয় পাৰিছা এইটো ডাইৰেক্ট জ্ঞান পাণ্ডাই এপদ এইটো এই এক নম্বৰ প্ৰশ্নটো ডাইৰেক্ট আধা নম্বৰ প্ৰশ্ন এইটো এইটো ডাইৰেক্ট দি থোৱা নাছিলে ঠিক আছে যিসকলে ছাৰৰ কথা মতে গোটেই লেচনটো পঢ়াই দিয়া আছিলে তো পঢ়িলা নিশ্চয় পাৰিছা ঠিক আছে তাৰপিছত হোৱাই ডিড লেন্স অফ বিকাম এংৰি হোৱেন হি কাউণ্টেড দ্য মণি এইটো প্ৰশ্ন আছিলে ছয় নম্বৰ ছয় নম্বৰৰ এইটো প্ৰশ্ন আহিছিলে এইটো ছেকশ্যন ওৱানৰ নোট নাইন কুৱেচন নাম্বাৰ ফ'ৰ্টি ফ'ৰত কৰাই থোৱা আছে ছেকশ্যন ওৱান নোট নাইন কুৱেশ্যন নম্বৰ ফ'ৰ্টি ফ'ৰ প্ৰশ্নটো আছিলে হোৱাট মেড লেন্স অ' এংৰি এপটোত তেনেকৈ কৰোৱা আছে হোৱাট মেড লেন্স অ' এংৰি তো একেটাই প্ৰশ্ন ইয়াত সুধিছে যে হোৱাই ডিড লেন্স অফ বিকাম এংৰি লেন্সক কিয় এংৰি হৈছিলে খঙাল হৈ খং খঙত জ্বলি পকি উঠিছিলে একেটা প্ৰশ্ন ঠিক আছে উত্তৰ একেটাই হ'ব সেইটোৱে প্ৰশ্ন বুজি পোৱাসকলে নিশ্চয় কৰি থৈ আহিছে ঠিক আছে এতিয়া ফ্ৰীডম ইজ ইনডিভাইজি ইন ডিভিজিবল হাউ ডাছ মেণ্ডেলা এক্সপ্লেইন দিছ অবজাৰভেশ্যন অফ হিছ এইটো কুৱেশ্যন তোমালোকক কুৱেশ্যন নম্বৰ ছেভেন কুৱেশ্যন নম্বৰ ছেভেন মই চাই দিছোঁ এইটো এইটো তোমালোকৰ ইংলিছৰ এডিশ্যনেল কুৱেশ্যন এনচাৰ দিয়া আছিলে এডিশ্যনেল কুৱেশ্যন এনচাৰত এইটো ছেম টু ছেম কৰাই থোৱা আছে একেটা প্ৰশ্ন কৰাই থোৱা আছে নিশ্চয় তোমালোকে লিখি থৈ আহিছা যিসকলে পঢ়িছা কেৱল প্ৰশ্নই নহয় ভিডিঅ' কৰোৱা আছে ঠিক আছে নোট নহয় ভিডিঅ' দিয়া আছে অ'কে আঠ নম্বৰটো হোৱাট ডাছ মেণ্ডেলা মিন বাই কাৰ হু একৰ্ডিং টু হিম ইজ এব্ৰেভমেন ত' এইটো আঠ নম্বৰ প্ৰশ্নটো আহিছে তোমালোকৰ ছেকশ্যন টুৰ পৰা ছেকশ্যন টুৰ নোট থ্ৰী কুৱেশ্যন দুটা কৰোৱা আছিলে তাত এটা হৈছে কুৱেশ্যন নম্বৰ টুৱেণ্টি নাইন আৰু এটা হৈছে থাৰ্টি টুৱেণ্টি নাইনত এইটো কৰোৱা আছিলে হোৱাট ডাছ মেণ্ডেলা মিন বাইকাৰ যিটো টুৱেণ্টি নাইনৰ পৰা আহিছে আৰু এইকণ প্ৰশ্ন ত্ৰিছ নম্বৰটো আহিছে তাৰমানে তোমালোকে ঊনত্ৰিছ ত্ৰিছ দুইটা প্ৰশ্ন একেলগে যি লিখি থৈ আহিছা তাৰ শুদ্ধ হৈছে ঠিক আছে নিশ্চয় পঢ়াসকলে পাৰিছা ভিডিঅ' দিয়া আছে নোটো দিয়া আছে মই ভিডিঅ' নাম্বাৰ নাই কোৱা নোটৰ ৰিলেটেড ভিডিঅ' নাম্বাৰটো চাই ল'বা ঠিক আছে তাৰপিছত হোৱাট দাজ মেণ্ডেল আছে এবাউট দ্য ইনগ্ৰেচন গেডাৰিং ত' এইটো প্ৰশ্ন ডাইৰেক্ট নাই অহা ঠিক আছে এইটো প্ৰশ্ন ছাৰে যেতিয়া তোমালোকক প্ৰশ্ন কৰাই দিছিলে পাঠটো পঢ়াই দিছিলে তো তাৰ মাজত কৈ গৈছিলে তো নিশ্চয় তোমালোকে এইটো বনাব পাৰিছা এইটো ডাইৰেক্ট কুৱেশ্যনটো তাত নাই ঠিক আছে তাৰপিছত গিভ এ ডেছক্ৰিপশ্যন অফ ঢেকীয়াবাৰী টি ষ্টেট এছ চিন বাই ৰাজবীৰ এইটো কুৱেশ্যন ডাইৰেক্ট কৰোৱা আছে ডাইৰেক্ট কুৱেশ্যন আছে এইটো ছেকশ্যন টুত নোট পাৰ্ট টু কুৱেশ্যন নাম্বাৰ টুৱেলভ এইটো ডাইৰেক্ট কুৱেশ্যন গোটেইটো কৰাই থোৱা আছে ছেইম টু ছেইম কুৱেশ্যন আহিছে ঠিক আছে আৰু এইখিনি নিশ্চয় পাৰিছা ৱেগন টু ড্ৰেগন হ'ব ইং টু ইং টু ব্লিংক হ'ব এইখিনি তোমালোকক ৰাইমিং ৱৰ্ডৰ বিষয়ে শিকোৱা আছিলে পঢ়োৱাওঁতে নিশ্চয় এইটো পাৰিছা ঠিক আছে তাৰপিছত এইটো বাৰ নম্বৰ যিটো প্ৰশ্ন আহিছিলে হেছ দা টাইগাৰ বি এইটো বানান্ধ আছে এৰাউণ্ড দা হ'ব লাগিছিলে এন হাউচ এইটো যিটো বাৰ নম্বৰ আহিছিলে টেৰইজ ডাং ভিলেজ এইটো তোমালোকক ছেকশ্যন ওৱানৰ নোট টুৱেলভ কুৱেশ্যন নম্বৰ এইট এণ্ড ফাইভ দুটা প্ৰশ্নত কৰাই থোৱা আছিলে দুটোক আছে ইয়াত দুটোকাৰ একেলগে লগ লগাই দিছে কিন্তু প্ৰশ্ন দুটোকাৰ আছিলে তাত দুটা প্ৰশ্নত কৰা আছিলে এটা আঠ নম্বৰ প্ৰশ্নটো এটা পাঁচ নম্বৰ প্ৰশ্নটো দুইটা লগাই ইয়াত দি দিছে ঠিক আছে একেটা প্ৰশ্নই কৰাই থোৱা আছে হোৱাই ডিড দ্য কাষ্টাৰ্ড ক্ৰাই ফৰ এ নিউ কেচ ত' এইটো থাৰ্টিন নম্বৰ প্ৰশ্নটো আছিলে ছেকশ্য়ন ফাইভ কুৱেশ্যন নম্বৰ টু কুৱেশ্যন নম্বৰ টুত একেধৰণৰ প্ৰশ্ন কৰাই থোৱা আছে তাত নিউ কেজ নিলিখি কেৱল কেজ লিখা আছিলে একেটাই প্ৰশ্ন ঠিক আছে একে প্ৰশ্ন সি ষ্টলছ ইন দ্য বিবিধ ষ্টাইপছ ইয়াত এইটো এইবিলাক টাইপিং ভুলেই আছে ঠিক আছে ত' ইয়াত সি কোন সুধিছে সি মানে এইটো নিশ্চয় গম পাইছে এইটো টাইগাৰ ইন দ্য যোৰ টাইগাৰটোৰ কথা কৈছে হ'লে তাৰপিছত তাৰপিছত কৈছে হোৱাত হোৱাট ইজ মিন বাই বি বিবিধ ষ্ট্ৰাইপ তো বিবিধ ষ্ট্ৰাইপৰ যিটো এইটো যিটো মিনিংটো সুধিছে মিনিংটো তোমালোকৰ এইটো ফ'ৰ্টিন নাম্বাৰ ফ'ৰ্টিন নাম্বাৰ ছেকশ্য়ন ওৱানৰ নোটছ ৱৰ্ড মিনিঙত দিয়া আছে ৱৰ্ড মিনিঙত বিবিধ ষ্ট্ৰাইপৰ মিনিং দিয়া আছে ত' তাৰ পৰা আহিছে তোমালোকে লিখি দিলেই হ'ল তাৰ পৰা ঠিক আছে ত' তাৰপৰা তাত গোটেইটো প্ৰশ্ন দিয়া আছিলে যে বিবিধ ষ্ট্ৰাইপছ বুলি মিনিংটো দিয়া আছিলে ঠিক আছে ত' সেইটো আহিছে তাৰপিছত আহিছে সি ষ্টক চিনিজ একেটা প্ৰশ্ন এইটো দিছে ইয়াত এইটো টাইপিং খেলি মেলি হৈছে হাউ ডিড কাষ্টাৰ্ড দ্যা ড্ৰেগন এটেক দ্য পাইৰেট এইটো ফিফটিন পোন্ধৰ নম্বৰটো আহিছে ছেকশ্যন ফাইভ কুৱেশ্যন নম্বৰ ফ'ৰটিন চেকশ্যন ফাইভ কুৱেশ্যন নম্বৰ ফ'ৰটিন একেটাই প্ৰশ্ন ঠিক আছে তাৰপিছত হোৱাট ইজ মিন বাই কুৱাইট ৰেজ এইটো ছিক্সটিন নাম্বাৰ ছিক্সটিন নাম্বাৰটো আহিছে ছেকশ্যন ওৱান নোটছ ফ'ৰটিন ছেকশ্যন ওৱানৰ নোটছ ফ'ৰ্টিনত এইটো কৰাই থোৱা আছে নোটছত দিয়া আছে এইটো ঠিক আছে এইটো ৱৰ্ড মিনিঙত দিয়া আছে ঠিক আছে তাৰপিছত হুৱেৰ ডিড দ্য বেলিন দা লিভ এইটো ডাইৰেক্ট কুৱেশ্যন আহিছে ছেকশ্যন ফাইভ কুৱেশ্যন নম্বৰ ফাইভত কৰোৱা আছে চাই ল'বা তোমালোকে ঠিক আছে তাৰপিছত যিটো ওঠৰ নম্বৰ প্ৰশ্ন ওঠৰৰ যিটো এ আহিছে ব্ৰিফলি ডেছক্ৰাইব হয় এইটো এই প্ৰথমৰ প্ৰশ্নটো প্ৰথমৰ প্ৰশ্নটো ডাইৰেক্ট নাই অহা কেইটামান প্ৰশ্ন কৰাই থোৱা আছিলে তাৰ পৰা বনাব লাগিব কিন্তু এই দ্বিতীয় প্ৰশ্নটো ডাইৰেক্ট আহিছে ঠিক আছে এইটো প্ৰশ্ন এইটো প্ৰশ্ন ডাইৰেক্ট আছে এইটো ছেকশ্যন ফ'ৰ কুৱেশ্যন নাম্বাৰ ফাইভ এইটো ডাইৰেক্ট কুৱেশ্যন আহিছে অঁ দি আহিছে তোমালোকে যিসকলে পঢ়ি গৈছে এইটো পোনে পোনে নিশ্চয় লিখি থৈ আহিছা ঠিক আছে এইটো প্ৰশ্ন টুকুৰা টুকুৰকৈ কেইবা টুকুৰাৰ মাজৰ পৰা লিখি থোৱা আছে ঠিক আছে এইটো কৰোঁ আছে কিন্তু ডাইৰেক্ট লিখোৱা নাই কিন্তু এইটো ডাইৰেক্ট লিখোৱা আছে মানে এইখিনি ডাইৰেক্ট ডাইৰেক্ট আহিছে ঠিক আছে গোটেইখিনি প্ৰশ্ন ডাইৰেক্ট ডাইৰেক্ট আহিছে ত' যিখিনিয়ে পঢ়ি গৈছা ডাইৰেক্ট উত্তৰ কৰিব পাৰিছা ত ব্ৰিফলি ডেছক্ৰাইব দ এইটো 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 কুৱেশ্যন যিটো হলচ ফাৰ্ণিচাৰ এইটো ডেছক্ৰাইব কৰিব আহিছে এইটো ডাইৰেক্ট কুৱেশ্যন ছেকশ্যন ফাইভ কুৱেশ্যন নাম্বাৰ নাইনত ডাইৰেক্ট আছে এইটো ছেকশ্যন ফাইভ কুৱেশ্যন নম্বৰ নাইন আৰু তাৰ যিটো অ' ডি আহি সেইটো ডাইৰেক্ট আহিছে হু ৱাজ বিফিন হোৱাই এণ্ড হাউ এইটো বিকাম ইনভিজিবল এইখিনি ডাইৰেক্ট কৰোৱা আছিলে কিন্তু এই লাষ্টৰ যিটো কৰা হৈছে হাউ ডিড হি বিকাম দ্য হোমলেছ ৱাণ্ডাৰ এইখিনি ডাইৰেক্ট তাত কৰাই থোৱা নাই বেলেগ এটা প্ৰশ্নৰ মাজৰ পৰা আহিছে যদি পঢ়িছা পাৰিছা কিন্তু যিসকলে দুইটাই পঢ়িছা তই এইটোতো ডাইৰেক্ট কুৱেশ্যন আহিছে এইটো ডাইৰেক্ট কুৱেশ্যন মানে তোমালোকৰ যিখন ইংলিছ টেক্সৰ আহিছে তাত এক নম্বৰ প্ৰশ্ন এটা অহা নাই মানে এইটো প্ৰশ্ন ডাইৰেক্ট নাই অহা এইটো প্ৰশ্ন তোমালোকৰ ডাইৰেক্ট নাই অহা প্ৰশ্নটো হ'ল এইটো হু ইজ মিষ্টাৰ বৰুৱা মেনশ্যন ইন দ্য লেচন এইটো কুৱেশ্যন ডাইৰেক্ট কৰাই থোৱা নাছিলে এই এক নম্বৰ প্ৰশ্নটোৰ বাহিৰে গোটেইখিনি প্ৰশ্ন জ্ঞান পাণ্ডাই পথ হুবহু দিয়া আছে ঠিক আছে নিশ্চয় তোমালোকে পঢ়াসকলে পাৰিছা আৰু যিসকলে ভালদৰে ভিডিঅ' পাই চাইছা নিশ্চয় ভাল ৰিজাল্ট কৰিবা এতিয়া আমি যাওঁ গ্ৰামাৰ ছেকশ্যনটোলৈ ঠিক আছে এতিয়া গ্ৰামাৰ ছেকশ্যনটোত মিষ্টাৰ বৰুৱাই যে মেন অফ ডেছ ৱৰ্ড আহিছে যিটো মেন অফ ফিউ ৱৰ্ডছ হ'ব এইটো ছেকশ্য়ন ফাইভ এইচ এছ এল চি টু থাউজেণ্ড ছিক্স কুৱেশ্যন নম্বৰ নাইন কৰোৱা আছে তাত ছেম টু চেম কুৱেশ্যন কৰোৱা আছিলে যে মেন অফ লগাই পেলাই এটা কুৱেশ্যন কৰোৱা আছিলে যে আৱৰ প্ৰিন্সিপাল ইজ এ মেন অফ ফিউ ৱৰ্ডছ তেনেকৈ কৰোৱা আছিলে মেন অফ ৱৰ্ডটো বাৰে বাৰে তোমালোকক কৈছিলোঁ গ্ৰামাৰ পঢ়াওঁতে যে মেন অফৰ লগত ফিউ ৱৰ্ডছ হয় মিনিং তোমালোকক গোটেইখিনি বস্তু তাত ভালকৈ পঢ়োৱা আছে ঠিক আছে ত' এইটো তাৰ পৰা ডাইৰেক্ট আহিছে তাৰপিছত এইটো চোৱা ইউৰোপীয়ান জেণ্টলমেন ইউৰোপীয়ান এইটো মই আৰ্টিকুল পঢ়াওঁতে পঢ়াইছিলোঁ যে ইউ উচ্চাৰণ ইউৰ দৰে হ'লে এ হয় ত' এইটো ইউৰোপীয়ানৰ এইটো ডাইৰেক্ট কুৱেশ্যন এইটো আহিছে এইটো ইয়াত তোমালোকৰ ছেকশ্যন ফাইভ কুৱেশ্যন নাম্বাৰ নাইন এডিশ্যনেল কুৱেশ্যন এটা কৰোৱা আছিলে ছেকশ্যন ফাইভত কুৱেশ্যন নম্বৰ নাইন এডিশ্যনেল কুৱেশ্যন চুইজাৰলেণ্ড ইজ এ ছুইজাৰলেণ্ড ইজ দেজ ইউৰোপীয়ান কাণ্ট্ৰি বুলি এটা প্ৰশ্ন কৰোৱা আছিলে ছেম ৱৰ্ড আছিলে ইউৰোপীয়ান ত' ইয়াতো ছেম আহিছে ঠিক আছে ইয়াত এ বঢ়াই দিলেই হ'ল ঠিক আছে ত' এইটো নিশ্চয় কৰিছা যিসকলে জ্ঞান পাণ্ডাৰ ক্লাছ কৰিছা নিশ্চয় বুজি পাইছা আই ৱান্ট অনলি এইটো ছেম কুৱেশ্যন কৰাই থোৱা আছিলে তোমালোকৰ ছেকশ্যন ফাইভ এইচ এছ এল চি টু থাউজেণ্ড ফ'ৰ কুৱেশ্যন নাম্বাৰ এইটো কুৱেশ্যন ইয়াত ডি লিখা আছে এইটো কি লিখা আছে চাই ল'বা ছেকশ্যন ফাইভত এইচ এছ এল চি টু থাউজেণ্ড ফ'ৰত চেম এটা কুৱেশ্যন আছিলে আই এক্সপেক আই এক্সপেক্ট অনলি ডেছ এনকাৰেজমেণ্ট ফ্ৰম ইউ তেনেকৈ আছিলে ছেম ছেম এনকাৰেজমেণ্ট ফ্ৰম ইউ এনকাৰেজমেণ্ট ফ্ৰৰ্ম ইউ ইয়াত এক্সপেক্ট আছিলে ইয়াত ওৱান দিছে একেটাই ঠিক আছে একেটাই ত' এইটো হ'ব তোমালোকৰ এল ইটো ঠিক আছে আল ইটো হ'ব তাৰপিছত ইয়াত চোৱা ডেছ অফ দ্য পাৰ্টিচিপেণ্টছ উইল বি গিভেন এ চাৰ্টিফিকেট এইটো কুৱেশ্যনো কৰাই থোৱা আছিলে ছেকশ্যন ফাইভ এইচ এছ এল চি টু থাউজেণ্ড নাইন কুৱেশ্যন নাম্বাৰ ই কুৱেশ্যন নাম্বাৰ ই জ্ঞানপাণ্ডা এপত ভিডিঅ' আৰু নোটছ দুইটা দিয়া আছিলে কৰাই থোৱা আছিলে কিয় হয় সেইখিনিও পঢ়াই থোৱা আছে ইটচ এণ্ড এভৰি পাৰ্থক্য পঢ়াই থোৱা আছিলে ত' ইয়াত ইটছ হ'ব ঠিক আছে ইয়াত ইটচ হ'ব তাৰপিছত তোমালোকৰ চোৱা ফিল ইন দ্য ব্লেংকছ তই এইটো চোৱা চিটিং ইয়াত ডেস্কটো থাকি গৈছে দিবলৈ তো এইটো চিটিং এথ হ'ব এট দ্য ডাইনিং টেবুল এইটো পঢ়াই থোৱা আছিলে যে চিটিঙৰ লগত কিয় ইন বহে চৰি চিটিঙৰ লগত ক'ত অন বহে ক'ত এট বহে শিকাই থোৱা আছিলে তোমালোকক টেবুল হ'লে মই শিকাইছিলোঁ যে টেবুল মানে একজেক্ট পজিশ্যনটো বুজাই টেবুল হ'লে সদায় এথ হয় তো ইয়াত এথ হ'ব যিসকলে পঢ়িছা নিশ্চয় পাইছা আৰু ৰবি ছিনিয়ৰ টু চিনিয়ৰ টু জুনিয়ৰ টু এইখিনি গোটেইখিনি প্ৰিপজিশ্যন দিয়া আছিলে তোমালোকক ছিনিয়ৰ টু হয় প্ৰিভেণ্টৰ লগত ফৰ্ম হয় কুৱেশ্যন বাৰে বাৰে কৰোৱা আছে ফ্ল'ৰ ইজ মেড অফ মেড ফ্ৰম দুটা কুৱেশ্যন আছিলে এটা মেড অফ হয় এটা মেড ফ্ৰম হয় তো ইয়াত মেড ফ্ৰম হ'ব এইটো একেটা প্ৰশ্নকে কৰাই থোৱা আছিলে যে কিয় মেড ফ্ৰম হয় কিয় মেড অফ হয় কৰাই থোৱা আছে ঠিক আছে ত' ৰিৰাইট দ্য ৰিৰাইট দ্য চেণ্টেঞ্চ এইটো ৰিৰাইট কৰিবলৈ দিছে চোৱা হি ৰেং দা বেল হ'ব হুৱেন আই ৱাজ ৰিডিং তো এইটো গ্ৰামাৰৰ তোমালোকক যেতিয়া টেন্স পঢ়াইছিলোঁ টেন্স পঢ়াওঁতে কৈছিলোঁ যে দুইটা পাষ্টত আছে দুইটা পাষ্টত আছে পাছ পাছ দুটা হ'ব পাৰে যে পাঁচ তিনডেফিনিট পাঁচ তিনডেফিনিট হ'ব পাৰে নতুবা পাঁচ তিনডেফিনিটৰ লগত পাছ পাৰফেক্ট হ'ব পাৰে সেইখিনি শিকোৱা আছিলে তো ইয়াত কি হৈছে এইটো ৰেং হ'ব ঠিক আছে তো এইটো ন' বডি ন'জ হুৱেৰ হি লিপছ এইটো দুইটা প্ৰেজেণ্টত আছে দুইটা প্ৰেজেণ্টত থকা প্ৰশ্ন বহুত কৰোৱা আছিলে নিশ্চয় পাৰিছা ঠিক আছে দ্য গেছ এইটো এইটো দুটা কথা হৈছে এটা আগত হৈছে এটা পাছত হৈছে আগত হ'লে পাছ পাৰফেক্ট টেন্স হয় এইটো প্ৰশ্ন বহুত কৰোৱা আছে এনেধৰণৰ তো এইটো হেড এৰাইভ হ'ব ঠিক আছে এইটো প্ৰশ্ন টেন্সত কৰাই থোৱা আছে গোটেইখিনি প্ৰশ্নই কৰাই থোৱা আছে একে প্ৰশ্ন আহিছে চেন্স দ্য নেৰেচন মিতালিয়াক্স ইফ আই হেড এড পেন টু স্পেয়াৰ তো এইটো কুৱেশ্যন এইটোতো নৰ্মেল কুৱেশ্যন এইটো হেড আছে মানে এইটো পাষ্ট ইনডেফিনিট হৈ আছে তো এইটো শিকাই থোৱা আছিলে যে পাষ্ট ইনডেফিনিটত থাকিলে এইটো যদি ভাৰ্ভটো যদি পাষ্টত থাকে এইটো কি হয় প্ৰেজেণ্ট ইনডেফিনিট হয় প্ৰেজেণ্ট ইনডেফিনিট হ'লে হ'ব কি মিতালী চেড টু মি ডু ইউ হেভ এ পেন টু স্পেয়াৰ হ'ব ডাইৰেক্ট এইটো কুৱেশ্যন নিশ্চয় পাৰিছা লাষ্টত কুৱেশ্যন মাৰ্ক দিলেই হ'ল ঠিক আছে অ'কে এইটো নিশ্চয় পাৰিছা নিশ্চয় কৰোৱা আছে একে প্ৰশ্ন ঠিক আছে মাডাৰ চেটটো ৰাফিক দুনত কিবাটো উপদেশ দিছে গতিকে মাডাৰ ছাজেষ্ট মাডাৰ এডভাইচ ৰফিক লিখিব পাৰা ছাজেছ লিখিব পাৰা তেনেকৈ লিখিলেও হ'ল তাৰপিছত নট টু কিপ এভিল কোম্পেনী ইন হিজ লাইফ তেনেদৰে নিশ্চয় লিখি থৈ আহিছা ঠিক আছে ৰ মাডাৰ এডভাইচ ৰফিক নট টু কিপ কুৱাইট নট টু কিপ ৰ মাডাৰ এডভাইচ ৰফিক নট টু কিপ এভিল কোম্পেনী ইন হিজ লাইফ তেনেকৈ লিখিলেও হ'ব ছাজেছ লিখিলেও হৈ থ'ব ঠিক আছে ছাজেচ লিখিলে টু লিখিবা সেইখিনি শিকাই থোৱা আছে ঠিক আছে তাৰপিছত এইটো ভইচ চেঞ্জ আছে ছেক্সপিয়াৰ ৰোড দ্য প্লে' হেমলেট এইটো ছেক্সপিয়াৰ শব্দটো বহুতে পঢ়িব নোৱাৰা কিন্তু এইটো প্ৰশ্নও কৰাই থোৱা আছে মানে ছেম টু ছেইম নাই শ্বেক্সপিয়াৰ ৱৰ্ডটো তোমালোকক শিকাই থোৱা আছে ঠিক আছে আৰু ইয়াত কমা দিলে কেনেকৈ ভইচ চেঞ্জ কৰিব লাগে কমা দিয়াৰ ভইচ চেঞ্জ শিকোৱা আছিলে তো এইটো প্ৰথমতে কিতাপখনৰ নামটো লিখি ল'বা নাটখনৰ নামটো লিখি ল'বা হেমলেট দ্য প্লে' ৱাজ ৰিটেণ্ড বাই চেক্সপিয়াৰ হ'ব ঠিক আছে এইটো নিশ্চয় পাৰিছা এইটো একেবাৰে সহজ এইটো পাষ্ট ইনডেফিনিট টেঞ্চৰ ভইচ চেঞ্জ কৰিবলৈ লাগিছিলে পাষ্ট ইনডেফিনিট টেঞ্চ এইটো জাষ্ট এইটো আগত লিখি ল'ব লাগে হেমলেট দ্য প্লে' ৱাজ ৰিটেণ্ড বাই চেক্সপিয়াৰ এইখিনি শিকোৱা আছিলে যে কমা দিলে কেনেকৈ ভইচ চেঞ্জ কৰিব লাগে ভালদৰে যিসকলে ভিডিঅ' চাইছা নিশ্চয় পাৰিছা মাই পেন হেজ বিন ষ্টলেন এইটোতো ডাইৰেক্ট কুৱেশ্যন চেম টু চেম কৰাই থোৱা আছে ছ মান হেজ ষ্টলেন মাই পেন ডাইৰেক্ট কৰাই থোৱা আছে ঠিক আছে এইবিলাক হি ইজ নট চিনচিয়াৰ হি ইজ নট অনেষ্ট কম্বাইন কৰিব দিছে এইটো দুইটা নহ'লে শিকাই থৈছিলোঁ নাইডাৰ নৰ লগাব লাগে এইটো ছেম কুৱেশ্যন কৰাই থোৱা আছে হি ইজ নট নাইডাৰ চিনচিয়াৰ নৰ অনেষ্ট এইটো একে প্ৰশ্ন আহিছে যে এভৰিবডি ন'জ ডেট দা আৰ্থ মভছ ৰাউন দা চান ছেম টু ছেম প্ৰশ্ন ভিডিঅ'ত কৰাই থোৱা আছে ঠিক আছে একে প্ৰশ্ন আহিছে বেলেগ অহা নাই একে আহিছে তোমালোকে ভিডিঅ'খিনি এতিয়া গৈ চাই ল'ব পাৰা আৰু একত্ৰিছ মাৰ্চলৈকে ফ্ৰী আছে তো তোমালোকে টেষ্টটো কৰি চাব পাৰা ঠিক আছে কি কি লিখিলা ক'ত ভুল কৰিলা গম পাই যাবা কিয় ভুল হ'ল সেইখিনিও বুজাই থোৱা আছে কিন্তু পৰীক্ষাটো গৈ ল'ব দিয়া পৰীক্ষাটো গৈ লৈ কৰিবা নতুবা এতিয়াই চাই দিলে তোমালোকৰ পৰীক্ষা পিছৰ পৰীক্ষাকেইটা বেয়া হ'ব পৰীক্ষাটো গৈ ল'ব দিয়া আৰু যিখিনি টেনত পঢ়ি আছে তো তোমালোকে চেক কৰিব পাৰা অ'কে তাৰপিছত চুজ দ্য কাৰেক অলটাৰনেটিভছ ফ্ৰম দ্য চইচেছ ডিভেন ইন দ্য ব্ৰেকেটছ এইটো ন' বডি লাইক চিজ এইটো চাইল লিছ চাইল লেক দুইটাৰ শব্দ কৰাই থোৱা আছিলে ছেম প্ৰশ্ন হৈছে চাইল লিছ হ'ব হয়নে বেয়া হ'লে চাইল্ড লিছ হয় ভাল হ'লে চাইড লেক হয় দুইটাৰ অৰ্থ শিকাই থোৱা আছিলে এইটো এমিয়েবুল এমিকেবুল দুইটা শিকোৱা আছিলে ডিচিশ্যন হ'লে এমিকেবুল হয় এমিয়েবুল মানে ধুনীয়া বন্ধুত্ব সুলভ হয় এইখিনি শিকাই থোৱা আছিলে ত' টু মেন এৰাই চেটলমেণ্ট লিখা আছিলে ছেম ৱৰ্ড লিখা আছিলে চেটলমেণ্ট থাকিলে এমিকেবল হয় বাৰে বাৰে শিকাইছিলোঁ অৰ্থ বুজাই থোৱা আছিলে হয়নে তাৰপিছত চোৱা ডিল ইন ব্ৰিং আপ পুট আপ লুক আপ তাৰ আটাইকেইটা এপ্ৰোপ্ৰিয়েট পিপত ডাইৰেক্ট চৰি মেক্স চেণ্টেঞ্চত এই গোটেই চাৰিওটা এটা এটা উদৰণ আৰু অসমীয়াখিনি দি থোৱা আছে আৰু অসমীয়াত তোমালোকক অৰ্থ বুজাই দিয়া হৈছিলে আৰু তাৰ উপৰিও কেনেধৰণে চেণ্টেঞ্চ বনাবা সেইটো শিকাই দিয়া আছিলে নিশ্চয় পাৰিছা ঠিক আছে পেপাৰ ইজি আহিছে ছেইম কুৱেশ্যন আহিছে হৰেন এপইণ্টেড টু এইটো এপইণ্টেডৰ লগত টু হয় শিকাইছিলোঁ এপ্ৰ'প্ৰিয়েট পিপইচনত শিকাইছিলোঁ যে এপইণ্টেডৰ লগত টু হয় গতিকে হৰেণ ৱাজ এপইণ্টেড টু দ্য পষ্ট হ'ব ইন নহয় এপ্ৰ'প্ৰিয়েট পিপচনত শিকাই থোৱা আছিলে এইটোতো ডাইৰেক্ট পাৰিছা চাগে ইট হেজ বিন ৰেইনিং হ'ব চিনছ আছে লাষ্ট নাইট চিনছৰ ব্যৱহাৰ শিকাইছিলোঁ এইটো প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউছ টেন্স কেনেকৈ বঢ়াব লাগে তাৰ পৰা আহিছে এইটো নিশ্চয় পাৰিছা হাউ মানি হাউ মাছ মণি ইউ নিট ত' এনেকুৱা ধৰণৰ প্ৰশ্ন কৰোৱা আছিলে য'ত ত' ইয়াত দু ইউনিড হ'ব দুটো নাই দিয়া ঠিক আছে তাৰপিছত ফাইভ কিলোগ্ৰামছ এইটো ফাইভ কিলোমিটাৰ এনেধৰণৰ ৱৰ্ডবিলাক শিকাইছিলোঁ য'ত ইজ হয় আৰ নহয় ত' ইজ হ'ব ঠিক আছে এইবিলাক চেণ্টেঞ্চ কাৰেকশ্যনত শিকোৱা আছে আৰু ডাইডৰ লগত ফ্ৰম নহয় যদি বেমাৰ হয় কি আছিলে ডাইডৰ লগত অফ হয় ডাইৰ লগত কি কি প্ৰিপজিশ্যন বহে সেইখিনি শিকোৱা আছিলে তো তাৰ পৰা এইটো দিয়া আছে তাত ডাইট ফ্ৰম কেঞ্চ চৰি ডাইড অফ কি কি ক'ত ক'ত হয় সেইখিনি শিকোৱা আছিলে তো সেইটো ইয়াৰ কি হ'ব অফ হ'ব ঠিক আছে বিভিন্ন বেমাৰৰ নাম দি তোমালোকক এইটো ছেম টু চেম কৰাই থোৱা আছিলে ঠিক আছে তাৰপিছত যিখিনি এইখিনি এইকেইটাটো ট্ৰেঞ্চলেশ্যনকেইটা একেবাৰে সহজ ট্ৰেঞ্চলেচন আহিছে এইকেইটা নিশ্চয় পাৰিছা ইয়াত ট্ৰেঞ্চলেশ্যনত ছেম টু ছেম ট্ৰেন্সলেশ্যন নাই অহা কিন্তু যিমানখিনি ৱৰ্ড আহিছে আটাইখিনি ৱৰ্ড লগাই ট্ৰেন্সলেশ্যন কৰোৱা আছে হয়নে নহয় ইয়াত বেলেগ এটাও নাই অহা যিকেইটা ৱৰ্ড জ্ঞানপাণ্ডা ট্ৰেঞ্চলেশ্যনত শিকোৱা নাই ডেৰশ দুশ ট্ৰেঞ্চলেশ্যন কৰোৱা আছিলে তাত থকা আটাইবিলাক ৱৰ্ড ইয়াত আহিছে গতিকে নিশ্চয় গ্ৰামাৰ ভালকৈ পঢ়াখিনিয়ে গোটেইখিনি কৰিব পাৰিছা ঠিক আছে তাৰপিছত এচ এ ক'ভিড নাইণ্টিন ডাইৰেক্ট দিয়া আছিলে এডিশ্যনেল কুৱেশ্যন এনচাৰত এডিশ্যনেল কুৱেশ্যন এনচাৰত ক'ভিড নাইণ্টিনৰ এচ এ লিখোৱা আছিলে সেইখন ডাইৰেক্ট আহিছে তাৰপিছত যিটো ষ্ট'ৰিটো ডাইৰেক্ট কমন নাই অহা কিন্তু ষ্ট'ৰীটো ডাইৰেক্ট এইখিনি তোমালোকক ষ্টৰি লিখাৰ বিষয়ে শিকোৱা আছে কিন্তু ষ্টৰিটো নিশ্চয় নাই যি ক'ভিড নাইণ্টিন পঢ়ি গৈছে ষ্টৰিটো লিখিবও দৰকাৰ নাই হয়নে ত' ক'ভিড নাইণ্টিনটো ডাইৰেক্ট আহিছে ঠিক তেনেকৈ তোমালোকৰ যিখন লেটাৰ ৰাইটিং আৰু যিটো ৰিপ'ৰ্ট ৰাইটিং আহিছিলে এই ৰিপ'ৰ্ট ৰাইটিংটো ডাইৰেক্ট মাধৱপুৰ বজাৰ মাধৱপুৰ বজাৰ ফায়াৰিং বুলি তেনেধৰণৰ এটা প্ৰশ্ন কৰোৱা আছিলে ছেম টু ছেম ইয়াত আহিছে ফায়াৰ কণ্ডিশ্যন ফায়াৰ ইয়াতো জুই জ্বলা এটা দিছে তো তাতো একেধৰণৰ মাধৱপুৰ নে কিবা এটা আছিলে তোমালোকে চাই ল'বা সেইটো নোটছত দি থোৱা আছে সেইটো প্ৰশ্ন তাৰ পৰাই আহিছে তো সেই ইঞ্চিডেণ্টখিনি একে ইয়াতো জুই জ্বলিছে তাতো জুই জ্বলিছে তো একেখিনি বস্তুকে বুজি পোৱাখিনিয়ে লিখি দিলেই হ'ল ঠিক আছে গতিকে পেপাৰখন মই নাম্বাৰখিনি দি দিলোঁ তোমালোকে একবাৰ কনফাৰ্ম হৈ লোৱা তেনেদৰে লিখিছানে নাই আৰু পৰীক্ষাটো যিখিনিৰ বেয়া হ'ল কিবা কাৰণত যদি বেয়া হ'ল ত' ভয় নাখাবা আৰু ভাল হোৱাখিনিতো ভাল কথা ভাল হোৱাখিনিও উত আনন্দিত হয় পিছৰ কেইটা পঢ়িবলৈ নাপা পিছৰ পৰীক্ষেইটাৰ কাৰণে পঢ়িবলৈ নাপাহৰিবা পঢ়া ষ্টাৰ্ট কৰা অকণমান জিৰণি লৈ পঢ়িবলৈ আকৌ আৰম্ভ কৰা আৰু যিসকলৰো অলপ বেয়া হৈছে ত' তোমালোকেও ভয় নাখাবা তোমালোকেও পঢ়া ষ্টাৰ্ট কৰা নেক্সট চেচনৰ বাবে ঠিক আছে আৰু যিসকলে জ্ঞান পাণ্ডাত তোমালোকে অহা বছৰ মেট্ৰিকৰ বাবে প্ৰস্তুতি কৰিব বিচাৰিছা ত' তোমালোকে এতিয়াই প্লে' ষ্ট'ৰত যোৱা প্লে' ষ্ট'ৰত গৈ মই তোমালোকক দেখুৱাই দিছোঁ প্লে' ষ্ট'ৰত যাবা প্লে' ষ্ট'ৰত গৈ তোমালোকে জ্ঞান পাণ্ডা বুলি চাৰ্চ কৰিবা প্লে'ষ্ট'ৰ মানে মোবাইলৰ প্লে'ষ্ট'ৰ য'ৰ পৰা তোমালোকে এপ ডাউনলোড কৰা তাত যাবা জ্ঞান পাণ্ডাৰ চাৰ্চ কৰিবা জ্ঞান পাণ্ডা চাৰ্চ কৰিলে এনেধৰণৰ পাবা তাৰ পৰা এপটো ডাউনলোড কৰি লোৱা একত্ৰিছ মাৰ্চলৈকে আটাইখিনি বিষয়বস্তু ফ্ৰী দিয়া আছে তো তোমালোকে এতিয়া এনেই নাথাকি পঢ়িবলৈ আৰম্ভ কৰা যিসকল এতিয়া টেনলৈ পাইছা সেইসকলৰ কথা কৈছোঁ তো তোমালোকে পঢ়িবলৈ আৰম্ভ কৰা আৰু তাত টিচাৰে যেনেকৈ কয় তেনেকৈ তোমালোকে পঢ়িবা তেতিয়াহে তোমালোকে পাৰিবা ঠিক আছে যেনেকৈ কয় তেনেকৈ পঢ়া সময় খৰচ নকৰা আৰু কিবা যদি সুধিবলগীয়া থাকে তেতিয়া যিটো স্ক্ৰীণত নাম্বাৰ দিয়া আছে সেই নাম্বাৰটোত তোমালোকে ফোন কৰি সুধি ল'বা তো তেওঁলোকে তোমালোকক বুজাই দিব কেনেকৈ পঢ়িব লাগিব ক'ত নোটছ পাবা ক'ত ভিডিঅ' পাবা তো আটাইখিনি বস্তু তোমালোকক দেখুৱাই দিব আৰু তেনেদৰে তোমালোকে পঢ়ি গ'লেই হ'ল ঠিক আছে থেংক ইউ